ড্ৰাগছৰ বিৰুদ্ধে কাছাৰ পুলিচৰ যিটো অভিযান সেই অভিযান অব্যাহত আছে যোৱাকালি আমি খবৰ পাইছিলোঁ যে কিছু দুঃচক্ৰই ড্ৰাগছৰ ব্যৱসায় কৰি আছে আমি পৃথক পৃথককৈ আমি দুটা অভিযান চলাইছিলোঁ প্ৰথম অভিযান ৰাতিপুৱাৰ ভাগতে চলিছিল আৰু তাত তিনিজনকৈ ব্যক্তি আমি আটক কৰিবলৈ সক্ষম হৈছিলোঁ আৰু তেওঁলোকৰ পজিশ্যনৰ পৰা এশ ভাইল ছাছপেক্টেড হিৰইন আমি জব্দ কৰিবলৈ সক্ষম হৈছোঁ যিটোৰ ওজন আছিলে পঁয়ত্ৰিছ গ্ৰাম তাৰ লগতে এখন স্কুটি আৰু দুটাকৈ মোবাইল ফোন আৰু কিছু কেচ পইচাও তেওঁলোকৰ আহ হাতৰ পৰা জব্দ কৰিবলৈ সক্ষম হৈছো এই তিনিজনকৈ লোক তেওঁলোকৰ নাম হয় আফজল হুছেইন লস্কৰ কবিৰ আহমেদ লস্কৰ আৰু ৰণী দাস ঠিক সেনেদৰে আবেলিৰ ভাগত আমি আৰু এটা ৰেড কৰিছিলো আৰু তাত ৰাহুল কুমাৰ চটু কুমাৰ কমল কুমাৰী আৰু শ্বেতা কুমাৰী এই চাৰিজন ব্যক্তি তেওঁলোকৰ ঘৰ বিহাৰত আৰু আমাৰ ইয়াত আগতে আমি কিছু সম্ভেদ পাইছিলোঁ যে তেওঁলোকে সুদূৰ বিহাৰৰ পৰা আহি আমাৰ শিলচৰ চহৰত তেওঁলোকৰ নিচাযুক্ত দ্ৰব্যৰ ব্যৱসায়ত তেওঁলোকে লিপ্ত হৈ আছে বুলি আৰু যোৱাকালি আমি এই এই চাৰিজন লোককে হাতে নাতে ধৰা পেলাইছিলো এখন হোটেলত তেওঁলোকে আত্মগোপন কৰি আছিল চেণ্ট্ৰেল ৰোডৰ এখন হোটেলত আৰু তেওঁলোকৰ পজিশ্যনৰ পৰা আমি এশ ষাঠি গ্ৰাম আমি চাছপেক্টেড হিৰইন আমি জব্দ কৰিবলৈ সক্ষম হৈছিলো যিটো তেওঁলোকে চাবোনৰ কেছত লুকুৱাই লৈ আহিছিলে আৰু গোটেইখিনি যোৱাকালি যিমানখিনি আমি নিচাযুক্ত দ্ৰব্য আমি চিজ কৰিবলৈ সক্ষম হৈছিলোঁ ট'টেল হৈছে প্ৰায় দুশ গ্ৰাম আৰু ইয়াত যদি মূল্য আপোনালোকে বিচাৰে প্ৰায় এক কোটিমান টকাৰ মূল্যৰ এই ড্ৰাগছসমূহৰ যিটো আন্তৰ্জাতিক বজাৰৰ যিটো মূল্য প্ৰায় এক কোটিমান হ'ব ইতিমধ্যে আহ এওঁ টেল সাতজন ব্যক্তিৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে আৰু তদন্ত আৰম্ভ কৰা হৈছে